তাৰমানে আমাৰ মানে মুছলিম ধৰ্মত মানে আকিকা বুলি এটা হেৰি আছে এই আকিকাৰ কাৰণে কিন্তু দুজন হেৰি আকিকা আছিলে দুজনৰ আমি দুটা গৰু মানে বাউণ্ডেৰীৰ ভিতৰত কেম্পাছৰ ভিতৰত মানে একৰ গেট চেট মাৰি ফেলে কৰিছোঁ কৰাৰ পিছত মানে প্ৰায় শেষ হৈছে হে এইখিনি আমি মানে হেৰি কৰি দিম ডিষ্ট্ৰিবিউট কৰি দিম এইখিনি সময়ত মানে আমাৰ ছেকেণ্ড অচিত ছাৰ বুলি মানে শুনা পালোঁ এইটো কোন হয় সঞ্জয় সোণোৱাল নে কিবা নাম আছিলে তেওঁ আহিলে অহাৰ পিছত আমাক ক'লে যে এইখিনি উঠাই বাহিৰতে হেৰিত লৈ যোৱা ঘৰত গাঁৱত লৈ যোৱা আমি ৰেডি কৰিলোঁ গাঁৱত লৈ যাম তেতিয়া আকৌ কি কৰিলে আমাৰ এই যিজন মানে মালিক ৰফিক আব্দুল ৰফিক তেওঁক মানে উঠাই থানাত লৈ যাব ওলালে হেঁ যে আমি ক'লোঁ ছাৰ আপুনি কোৱাৰ পিছত মানে আকৌ থানাত লৈ আছোঁ নাই থানাত ল'ব লাগিব চি ছাৰে কৈছে এতিয়া থানাত লৈ গ'ল যিহেতু আমি কেম্পাছৰ ভিতৰত কৰিছোঁ হে ছাৰে কোৱাৰ পিছত আমি লৈ গৈ আছোঁ এইখিনি মানে কি ছাৰে আকৌ মানে কিবা মানে বেয়াকৈ গালি দিলে আমাক হাঁ যিহেতু আমাৰ হয় ভুল হ'ব পাৰে যিহেতু আমি ভিতৰত কাটি আছোঁ তাৰপিছত ছাৰে কোৱাৰ পিছত আমি হেৰি কৰিছোঁ হেঁ আমাৰ যিহেতু ভিতৰত কৰা হৈছে সেইখিনি আমি বাহিৰত কৰা নাছিলোঁ আমি কেম্পাছৰ ভিতৰত কৰিছোঁ যে গেট আছে ইয়াততো মুছলিম চব মুছলিমেই আছে যিখিনি আছে সেইখিনি মুছলিম আছে তে কমপ্লেন কোনে কৰিছে গম না পালোতে পুলিছে তেল মানে কমপ্লেন কোনে কৰিছে টুক 1 নাই লাগে এতিয়া আমাৰ বস্তু মানে হেৰি কিনে সিস কৰিবলৈ আছে মই ৰাতিপুৱা যে গম পালো গম পোৱাৰ পিছত ইয়াতে আহিলোঁ আর পিছত চালো যে পুলিচও আহিছে পুলিচ আহার পিছত চালে যে ইয়াতে গৰু দুটা কাটিছে আৰু সাৰাউণ্ডিং আমাৰ হিন্দু এৰিয়া মাজতে চাৰি পাঁচটা ঘৰমান মুসলিমর ঘৰ আছে তে কিবা কৈছে যে তে কিবা আকিকা আছে বুলি এই কই গরু দুটা কাটিছে আর যেহেতু সারাউন্ডিং হিন্দু। না এতিয়া পুলিশে আছে পুলিশে আইনি প্রক্রিয়ায় যি করব আছে করে আছে না বাউন্ডারি ভিতর করেও যেহেতু সারাউন্ডিং আমার হিন্দু এরিয়া তো সরকারের একটা গাইডলাইন আছে যে পাঁচ কিলোমিটার এরিয়ার ভিতর গরু তথাপি নয় তথাপিকে কাটিছে এটু বড় বেয়া কথা ঘর ঘর কি থানা তো লই আর বাকি জিখিনি আছে তে কইছে যে সিজ করিব বুলি তদন্ত করি আছে আর আইনি প্রক্রিয়ারে যি হয় পুলিশে করিব একটু